নমস্কাৰ, মই মোৰ চেনেল এছাৰ ব্লগ মাইনুলে আপোনালোক সকলোকে স্বাগত কৰিছোঁ। আৰু এতিয়া বিহু পালেহিয়েই, পালেহি মানে আজি 11 তাৰিখ পালেহিয়ে, আৰু বিহু বেছিদিন নাই। সকলোৱে পিঠা লাড়ু বনাইছেই আৰু ময়ো অকণমান অকণমান বনাইছোঁ। আৰু আজি মই ভাবিছোঁ পিঠা লাড়ুৰ লগতে কেতিয়াবা সব মিঠা বস্তুৱেই হয়, সেইকাৰণে তাৰ লগত কেতিয়াবা নিমখীয়াও কিবা এটা খাবলৈ মন যায়, নহয়নে বাৰু? সেইকাৰণে মই আজি সৰু সৰু নিমকি বনাম, আৰু কেনেকৈনো মই সেই নিমকি বনাওঁ আপোনালোকক দেখুৱাম। পিঠা লাড়ুৰ লগতে এখন নিমকি দিলেও খাই ভাল লাগে, নহয়নে? সেইকাৰণে মই আজি নিমকি বনাবলৈ লৈছোঁ আৰু আপোনালোককো দেখুৱাম, আহক। এয়া মই এইটো বাতিৰে 2 বাতি আটা লৈছোঁ, ঘেঁহুৰ আটা হয়। এয়া 1 বাতি ল'লোঁ আৰু আৰু 1 বাতি আটা ইয়াতে লৈ ল'লোঁ। তাৰপিছত এয়া মই 1/2 চামুচতকৈ অকণমান কম নিমখ দিছোঁ। আৰু এয়া আজোৱাইন, জনি বুলি কয়, এয়া অকণমান হাতেৰে মোহাৰি দিলে তাৰ গোন্ধটো ভাল ওলায়। এয়া মই 1/2 চামুচ জনি মিলাই দিলোঁ। আৰু এয়া হৈছে কালজিৰা, কালজিৰা মই 1/2 চামুচ মিলাই দিছোঁ। তাৰপিছত ইয়াত তেলো দিব পাৰি, মই তেল দিয়া নাই, এইটো দেচি ঘিউ হয়, সেইকাৰণে মই 1 চামুচ দেচি ঘিউ ইয়াত মিলাই দিছোঁ। ৰিফাইন তেলো দিব পাৰি, ৰিফাইন তেল দিয়াতকৈ ঘিউ দিলে অকণমান বেছি ভাল হয়। আৰু মই লাহে লাহে এয়া সব ভালদৰে মিলাই দিম। এতিয়া এয়া আটাবিলাকত ঘিউ ভালকৈ লগাৰ দৰে লাগিবলৈ মই ভালদৰে হাতেৰে পানী দিয়াৰ আগত মই ধুনীয়াকৈ মিলাই দিছোঁ। পটককৈ পানী ঢালি দিব নালাগে, তেতিয়া ঘিউটো এজেগাতে থাকি যায়। সেইকাৰণে আটা শুকান হৈ থাকোঁতেই ঘিউখিনি যাতে চাৰিওপিনে লাগে, সব আটাতে লাগে, সেইকাৰণে ভালদৰে আমি আগতেই এনেকৈ মিলাই লৈছোঁ। এয়া ধুনীয়াকৈ আমাৰ চাৰিওখিনি মিহলি হৈ গ'ল। এতিয়া মুঠি মাৰিও দেখোঁতে এয়া চাওক কেনেকৈ হৈ গৈছে। এতিয়া মই অলপ অলপ পানী ঢালিম। এয়া এয়া আমাৰ আটা মঠা হৈ গ'ল। এয়া দেখিছেনে, বহুত ঢিলাকৈ মই মঠা নাই আৰু বেছি টাইটো নহয়, মিডিয়ামতে হৈছে আৰু। আৰু এয়া আটাৰ কাৰণে আমাৰ এয়া পানী 1 গিলাচ 1 কাপ লগা নাই, অকণমান থাকি গ'ল বাৰু, ইমানখিনি পানী লাগিলে। এতিয়া আমি এইখিনি 10 মিনিট বা 20 মিনিটৰ কাৰণে আমি ৰেষ্ট দিবলৈ ঢাকি পেলানি এয়া থৈ দিম। এতিয়া এটা পেষ্ট বনাব লাগিব। পেষ্টটো বনাবলৈ এয়া 2 চামুচ ঘি ল'লোঁ। ঘি মই এইটো ইউজ কৰোঁ, শুদ্ধ দেচী ঘি, নভাৰ। বেলেগো ল'ব পাৰে, আপোনালোকে আছে বহুত কোম্পানীৰ যিটো ইউজ কৰে সেইটোৱে ল'ব পাৰে, মই এইটোৱে ল'ম। আৰু এতিয়া ইয়াত মই 3 চামুচ আটা দিম, যিটো আটাৰে মই নিমকি আটা মঠিছিলোঁ তেনেকুৱা মই 3 চামুচ দিলোঁ। দি পেলানি এইটো পেষ্টৰ কাৰণে খুব ভালকৈ মিলাব লাগিব। এয়া দেখিছেনে, মই ভালদৰে ঘি আৰু আটাখিনি মিলাই দিলোঁ, কিন্তু পেষ্টটো অকণমান ডাঠ হৈছে, ইয়াত আৰু অকণমান ঘি মিলাব লাগিব। এয়া মই আৰু 1/2 চামুচ মানে মিলাই দিছোঁ। পেষ্টটো লিকুইড হ'ব লাগিব। আটা বেছি হ'ল মোৰ, ইমানখিনি নালাগেই, মই 1 চামুচ দিয়াহেঁতেনে হ'লহেঁতেন, কিন্তু মই বেছিয়ে দি দিলোঁ নেকি 2 চামুচ। বাৰু হ'ব, একো নাই, এইখিনি পেলনি নাযায়। যেতিয়া যদি থাকিও যায় এইটো পেষ্ট, যেতিয়া আপোনালোকে ৰুটি বনাব, ৰুটিৰ লগতো আমি মিলাই দিব পাৰিম এইটো পেষ্ট, সেইকাৰণে থাকি গ'লেও মানে বেয়া নহয় বা লোকচান নাযায়। এতিয়া আমাৰ এইটো পেষ্ট হৈ গ'ল চাওক, এনেদৰে এটা পেষ্ট বনাই ল'ব লাগিব।
ধুনিয়া কে এই গুটেখিনি না লাগে বারো চাই থাকুন কি হয় কিন্তু পেস্টটা আমার এনেকা হব লাগবে বেশি ডাঠও নহয় বেশি পাতলাও নহয় এতিয়া মই আগৰ তৈয়াৰীখিনি কৰিম এয়া আমার হৈ গল আটা ধুনিয়া কে আটাটো ফুলি গল এতিয়া এই আটা অলপ মঠি লব লাগিব এ কাম কৰিবলে মানুহজনক লগাই দিছো দে এতিয়া মই ভিডিও কৰিছো সেই কাৰণে অথনি তেওঁ কৰিলে দুইজনে মিলি কৰি আপোনালোকক দেখুৱাও আৰু আপোনালোকে কেনে পাইছে বা চাই নাজানো আৰু এয়া আটাৰ এটা লাডু এওঁ কৰি আছে এতিয়া এ আমি যেনেকে ৰুটি বেলু তেনেকে এইটো বেলিছে অকণমান ডাঠকৈ লৈছে মানে অকণমান ডাঙৰকৈ লৈছে লাডুটো এতিয়া তেওঁ ধুনীয়াকৈ ৰুটি বেলাৰ দৰে বেলি লৈছে এই আমার বেলি হয়ে গল এই আমার বেলি হয়ে গল এতিয়া ইয়াত যে মই পেস্টটো বনাই থৈছিলোঁ সেই পেস্টটো লগাই নিম ধুনিয়াকে পেস্টটো লগাই দিম চারিওপিনে ধুনিয়াকে পেস্টটো আমি লগাই দিছোঁ পেষ্টটো লগাই দিয়াৰ পিছত এটা ছাইডৰ পৰা এনেকৈ আমি মানে ঘূৰাই ঘূৰাই কি ক'ম অঁ তেনেকৈ লৈ গৈছোঁ আৰু আগলৈকে মানে ৰোল ৰোল টাইপত এয়া ধুনীয়াকৈ ৰোল টাইপত আমি বনাই অকণমান হেঁচি দিম তাক হেঁচি দিম বাছ অতি বঢ়িয়া হৈ গ'ল এতিয়া আমি সৰু সৰু পুৰিৰ দৰে আমি কাটিম তাক সৰু সৰু পুৰিৰ দৰে এয়া দেখিছেনে সৰু সৰু পুৰিৰ দৰে আমি এয়া কাটি দিলো বাস এতিয়া আমি গেছটো জ্বলাই ল'ম এয়া গেছটো জ্বলাই দিলো তেলখিনি গৰম হ'বলৈ এয়া আমি কাটি লোৱাৰ পিছত এনেকৈ সৰু সৰু লাডু কৰি লৈ পেলাই যেনেকৈ আমি পুৰি বেলোঁ তেনেকৈ বেলিব লাগিব সেয়া এটা মই বেলিছোঁ সেই সৰু পুৰিটোৰ দৰে আমি বেলি দিলোঁ তাৰপিছত এয়া যে আমি পেষ্ট লগা বনাই থৈছিলোঁ তাৰপিছত পেষ্টটো আমি চাৰিওপিনে এনেকৈ লগাই দিম এয়া লগাই দিয়াৰ পিছত এইটো আমি এনেকৈ ফুল্ড কৰি দিলোঁ এটা আঙুলিৰে এনেকৈ এনেকৈ অলপ দবাই দিলোঁ তাৰপিছতে এইটো এনেকৈ দি দিলোঁ ট্ৰেংগল শ্বেপত দেখিছেনে অকণমান দবাই দিলোঁ হৈ গ'ল এইটো এইটো চব আৰু বেলিব নালাগে এইটো সৰু নিমকি ষ্টাইলত ডিজাইনত হৈ গ'ল এয়া মই বেলিয়েই থৈছোঁ চব দেখুৱালে বহুত টাইম লাগে কাৰণে আপোনালোকক আৰু এটা মই বেলি দেখুৱাই দিছোঁ বাৰু এইটো আমি যেনেকৈ পুৰি বেলোঁ ঠিক তেনেদৰে আমি বেলি ল'লোঁ হৈ গ'ল আকৌ তেনেকৈ পেষ্ট অকণমান আমি চাৰিওপিনে লগাই দিলোঁ ধুনীয়াকৈ চাৰিওপিনে লগাই দিলোঁ তাৰপিছত এয়া এটা ফুল্ড কৰি দিলোঁ এনেকৈ অকণমান দবাই দিলোঁ আকৌ ট্ৰেংগল শ্বেপত আমি এনেকৈ লগাই দিলোঁ এতিয়া বেলিব নালাগে আৰু বাছ এইটো দেখিছেনে ধুনীয়া নিমকি শ্বেপত হৈ গ'ল হৈ গ'ল এতিয়া এইবোৰ কৰোঁতে টাইম লাগে এতিয়া মোৰ আৰু দুটা লাডু আছে বহুত দেৰিও লাগিছে এতিয়া আমি এনেকৈ নবনাই মই আৰু এটা ষ্টাইল আপোনালোকক বনাই দেখুৱাইছোঁ এয়া আমি ডাঙৰ লাডুটো বেলি ল'ম এয়া আমি ধুনীয়াকৈ এটা ডাঙৰ ৰুটি আমি বেলি ল'লোঁ প্ৰথমতে যেনেকৈ এইবোৰ বনাবৰ কাৰণে বেলিছিলোঁ তেনেকৈ আমি ধুনীয়াকৈ বেলিলোঁ এতিয়া আমি কি কৰিম সেই একেই পদ্ধতি আগতে যেনেকৈ আমি পেষ্টটো লগাইছিলোঁ সেনেকৈ আমি
ৰব মই হাতেৰেহে লগাই দিওঁ, এই বহুত দেৰি লাগিব চামুচেৰে। এই আমি ধুনীয়াকৈ পেষ্টটো দেখিলেনে বাৰু, প্ৰথমৰ দৰে ধুনীয়াকৈ পেষ্টটো আমি লগাই দিলোঁ। এতিয়া আমি একদম প্ৰথমৰ দৰে কি কৰিম, এনেকৈ আৰামছে অকণমান দবাই দবাই লৈ যাম। প্ৰথমতে যেনেকৈ কৰিছিলোঁ তেনেকৈ আমি এয়া দেখিলেনে ধুনীয়াকৈ এটা ৰোল হৈ গ'ল, এইটো ৰোল হৈ গ'ল ধুনীয়াকৈ। এতিয়া আমি কি কৰিম, ভালকৈ মিলাই লৈছোঁ অকণমান। প্ৰথমতে আমি এই নিমকি বনাবৰ কাৰণে অকণমান ডাঙৰ ডাঙৰকৈ কাটিছিলোঁ, এইটো প্ৰথমতে আমি বৰাবৰ কৰি এটুকুৰা থৈ দিলোঁ। এতিয়া কি কৰিম, সৰু সৰু পাতলা পাতলা দেখিছেনে, এইটো আটা লাডু বনাবৰ কাৰণে ডাঙৰ ডাঙৰকৈ কৰিছিলোঁ, এতিয়া আমি সৰু সৰুকৈ কৰি দিম। এয়া চাওক, এ হৈ গ'ল। এতিয়া আমি তেলত এনেকৈ দি দিম, এনেকৈ দিলেও দেখিবলৈ বহুত ধুনীয়া লাগে আৰু খাবলৈ সোৱাদটো একেটাই হয়, নিমকিৰ সোৱাদ ইয়াৰ সোৱাদ একেই। এতিয়া আমি পটককৈ এটা কিমান ধুনীয়াকৈ কম সময়ত বনাই দিলোঁ এইটো কাটি, এনেকৈ বনাব পাৰি। আৰু যদি নিমকিৰ ষ্টাইলত বনায় আপোনাৰ অকণমান টাইম লাগিব এইটোতকৈ, তেতিয়া তেনেকৈ বনাব পাৰি। এতিয়া আমাৰ এয়া হৈ গ'ল ধুনীয়াকৈ। এতিয়া আমি তেল গৰম কৰি থৈছিলোঁ, বেছিয়ে গৰম হৈ গ'ল, মই গেছটো অফ কৰি দিলোঁ সেইকাৰণে দেই। আৰু এটা মই টিপছ আপোনালোকক দিওঁ, ৰিফাইন তেল দিলোঁ মই, ইয়াত ৰিফাইন তেল দি থৈ দিছিলোঁ, কিন্তু তাত যদি আপোনালোকে এচামুচ দেচি ঘি, দেখিছেনে মই এচামুচ দেচি ঘি ইয়াত মিলাই দিলোঁ, তেতিয়া কি হয় ইমান ধুনীয়া সোৱাদ হয়। আপোনালোকে তেনেকৈ কৰেনে বাৰু, কোনোবাই কৰেই চাগে, যদি আপোনালোকে কৰা নাই তেনেকুৱা, ৰিফাইন তেল দি তাত এচামুচ দেচি ঘি দি পেলাইনি আপোনালোকে যিকোনো পুৰি হ'লেও, পুৰিও যদি আপোনালোকে দেচি ঘিৰেতো আৰু সকলো ইমান দাম বনাবতো নোৱাৰি, আৰু দেচি ঘিও সকলোকে মানে চুট নকৰে, সেইকাৰণে আমি তাত যদি ৰিফাইন তেলৰ লগত এচামুচ দেচি ঘি দি বনাওঁ সোৱাদটো তেতিয়া বহুত ধুনীয়া আহে আৰু খাবলৈও ভাল লাগে। এই আমাৰ হৈ গ'ল, তেলটো গৰম হৈ আছে, মই এতিয়া ইয়াত দিম। এয়া আমাৰ তেল গৰম হৈ গ'ল, এতিয়া মই এটা এটাকৈ দি যাম। কেৰাহী যিমান আহে সিমান মই দি দিম। হ'ব, ইমানে মই দিছোঁ। আৰু গেছটো মই চিম কৰি থৈছোঁ, কাৰণ বেছিকৈ দিলে পটককৈ সিজি যাব, আৰু কিন্তু তেতিয়া কি হ'ব মানে কৰকৰি নহ'ব, মানে সেইকাৰণে সিজাটোতো সিজি যাব, হৈ যাব বাৰু, কিন্তু কৰকৰি নহ'ব, সেইকাৰণে মই অলপমান চিম গেছত গেছটো কম কৰি দিছোঁ। চব ধুনীয়াকৈ ফুলি উঠিছে, দেখিছেনে বাৰু, গেছটো মই চিম কৰি ৰাখিছোঁ আৰু ধুনীয়াকৈ ফুলি উঠিছে। আৰু এতিয়া অকণমান গেছটো বঢ়াই দিছোঁ বাৰু, এয়া চাওক, মই ছাইডকেইটা চেঞ্জ কৰি দিলোঁ, ওপৰতল কৰি দিলোঁ। এয়া চাওকচোন ধুনীয়াকৈ ফুলি উঠিছে, মই ছাইডকেইটা অকণমান ইটো ছাইড কৰি দিলোঁ। এইকেইটা আমি এতিয়া কি কৰিম, অকণমান ৰঙচুৱা হোৱালৈকে ধুনীয়াকৈ ভাজিম, অকণমান ৰংটো উঠি আহিছে আৰু। এয়া খাবলৈ বহুত ধুনীয়া হয় দেই, কিন্তু আমাৰ ল'ৰা ছোৱালীও ভাল পায়, এইটো নিমখীয়া বস্তু ভাল পায় সিহঁতে খায়, সেইকাৰণে মই এইটো বনাওঁ আৰু মাজে সময়ে বনায়ে থাকোঁ। এইটো এইটো চব ধুনীয়াকৈ হৈ গৈছে, এতিয়া অকণমান আৰু কৰকৰি হোৱাকৈ মই হেৰি কৰি দিম। এতিয়াও আমি উঠাই দিব পাৰোঁ, কিন্তু কি হ'ব, বস্তুটো হৈ গ'ল যেনেকৈ ফুলি লুচিখনৰ জোখত হৈ গ'ল, কিন্তু আমি ইয়াত অকণমান কৰকৰি হ'বলৈ দিম, সেইকাৰণে আমি আৰু অকণমান ইয়াক ভাজি থাকিম, তেতিয়া একদম কৰকৰি হৈ যায় বস্তুটো।
মই আপোনালোকক এটা এটা কথা আপোনালোকে ভাবিব ইমান দীঘলীয়া কৰি কৈছে দীঘলীয়া কৰি মই এইকাৰণে কৈছোঁ এনেকুৱা সময়তে যদি আপোনালোকে উঠাই দিয়ে তেতিয়া বজাৰৰ নিমকিটোৰ দৰে কৰকৰীয়া নহ'ব লুচিখনৰ দৰে হ'ব খাবলৈ বেয়া নালাগে লেকিন কি কয় ফচফচিয়া লেখিয়া বুলি যে কয় তেনেকুৱা হ'ব যদি আমি অকণমান একদম গেছটো কম কৰি ভাজি থাকোঁ তেতিয়া একেবাৰে কৰকৰি হ'ব আৰু একেবাৰে বজাৰৰ নমকিনখনৰ দৰে হ'ব সেইকাৰণে মই সৰু সৰু কথা চব আপোনালোকক কৈ থাকোঁ মই কেনেকৈ বনাওঁ আৰু আপোনালোকে নাজানে বুলি মই কোৱা নাই কথাটো কিন্তু মই এনেকৈ বনাওঁ কৰকৰি হয় সেই কথাটোহে আপোনালোকৰ আগত ক'লোঁ দেই চাওক অকণমান ৰঙচুৱা হৈ গৈছে ধুনীয়াকৈ দেখিছেনে এতিয়া আকৌ অকণমান এনেকৈ এনেকৈ কৰি দিওঁ এয়া এয়া কিমান ধুনীয়াকৈ ফুলি গৈছে একদম ফাট খাই গৈছে এয়া চাওক ধুনীয়াকৈ একদম ফাট খাই গৈছে এয়া এতিয়া আমি উঠাব পৰা হৈ গ'লোঁ আৰু এইকেইটা একদম কৰকৰীয়া হ'ব একেবাৰে মই আপোনালোকক ভাঙি দেখুৱাম এয়া মই এতিয়া এইকেইটা তেলৰ পৰা উঠাই দিছোঁ এয়া এয়াতে থৈ দিছোঁ এতিয়া এতিয়া মই যে দুচুৰাই ষ্টাইলত বনাইছিলোঁ এইটো এইটো আপোনালোকক বনাই দেখুৱাওঁ এইটো এয়াও মই তেনেকৈ তেলত এটা এটাকৈ দি গৈছোঁ এইটো মই পাতলা পাতলাকৈ কাটিছিলোঁ আপোনালোকক কৈছোঁৱেই ডাঠকৈ কাটিলে বৰ ভাল নহ'ব এইটো একদম সহজতে হয় টাইম নালাগে বেলা আৰু পেষ্টটো লগোৱা আৰু সৰু সৰুকৈ কাটি দিয়া এয়া চাওক এয়া ফুলি উঠিছে লাহে লাহে দেখিছেনে এয়া চাওক এয়া ফুলি উঠিছে এয়া মই এনেকৈ এনেকৈ দিছোঁ মতলব ইলুটি খিলুটি হৈ গৈছেগৈ এইটো সৰু না মানে ইটো ছাইড কৰিবলৈ দিগদাৰিয়ে হয় সেইকাৰণে মই এনেকৈ হাতাপতৰে হিলাই দিছোঁ হিলাই দিয়াৰ লগে লগে দুইটা ছাইড অল ৰঙচুৱা হৈ আহিছে আৰু মই কৈছোঁৱেই এতিয়াও মই উঠাই দিব পাৰোঁ লেকিন মই অকণমান দেৰি ভাঙি ভাজি থাকিম তেতিয়া কি হ'ব কৰকৰীয়া হ'ব ইয়াৰ শ্বেপটো দেখিছেনে ইয়াৰ শ্বেপটো ধুনীয়া লাগিছে দেখিবলৈ এইটো বেয়া লগা নাই এইটো কেনেকুৱা লাগিছে বাৰু কওকচোন শিলিখা গুটিটোৰ দৰে লাগিছে অঁ শিলিখা গুটিটো নহয় খাজা যে বনায় অঁ তেনেকুৱাই লাগিছে একদম ধুনীয়া হৈছে দেই এইটোও ধুনীয়া হৈছে দেখিবলৈ এয়া হৈয়ে গ'ল এয়া হৈ গ'ল চাওক এতিয়া মই এয়া উঠাই দিম এয়া ধুনীয়াকৈ হৈ গ'ল এয়া চাওক একদম ৰঙচুৱা এইটো একেবাৰে কৰকৰীয়া হ'ব মই সেইটোও আপোনালোকক ভাঙি দেখুৱাম এতিয়া মই এয়া বাকী আৰু আছে বহুত আছে এইখিনিও মই তেলত দি দিছোঁ এয়া হ'ব মানে অহাকৈ বৰ বেছি দিলেও বেয়া এয়া মই তেলত দি দিছোঁ এয়া আমাৰ হৈ গ'ল মই ধুনীয়াকৈ প্লেটত লগাই দিলোঁ চাওকচোন কিমান ধুনীয়া লাগিছে আৰু আটাৰে মাত্ৰ আটাই দিছোঁ আটাৰে সৈতে কি ধুনীয়া সৰু সৰু নমকিন হৈছে চাওক আৰু যদি ভাল লাগিছে আপোনালোকেও বনাব পাৰে এনেকৈ আৰু যে বেলেগ এটা ষ্টাইলত বনাইছিলোঁ এইটো এইটোৱে মই এয়া চাওক এইটোও ভাল হয় এইটো জলদি হয় সোনকালে এইটো অকণমান বেলুতে টাইম লাগে আৰু এয়া মানে পটককৈ হয় একেবাৰে দেখিবলৈও ধুনীয়া লাগিছে নহয়নে বাৰু এয়া আৰু মই এতিয়া মানুহজনক মাতোঁ তেওঁ অফিচৰ পৰা আহিলে এয়া তেওঁ বোলে গৰমত নাখায় চাহ সেইকাৰণে চৰপত এগিলাচকৈ দিছোঁ আৰু ইয়াৰ পৰাও মই দুটামান দি দিওঁ তেওঁক তেওঁ খাই চাওক কেনেকুৱা হৈছে অঁ কোনটো আহা আহাচোন এই লৈ যোৱাহি আহা
পিয়াজি এওঁ বনাইছে, এতিয়া মই খাই চাওঁ। এয়া মই মানুহজনক দিলোঁ আৰু আপোনালোকে কেনেকুৱা পালে বাৰু কওকচোন। যদি দেখি ভাল পাইছে, খাবলৈ বহুত ধুনীয়া হয়। আৰু মই যে তেলত ঘিউ এচামুচ দি দিছিলোঁ, আপোনালোকেও তেনেকৈ দিবচোন। আৰু কালা জিৰাটো মিলাই দিলেওতো সোৱাদ হয়, আজোৱাইন দিলেও সোৱাদ হয়। মই বিহু বুলি এইটো বিহু স্পেচিয়েল বুলি ভিডিঅ' দিম আৰু আপোনালোকে সকলোৱে চাব। আৰু মোৰ ভিডিঅ'টো ইমান দেৰি আপোনালোকে চোৱাৰ কাৰণে মই আন্তৰিকভাৱে বহুত ধন্যবাদ দিছোঁ। আৰু আপোনালোক সকলোলৈকে বিহুৰ শুভেচ্ছা থাকিল, সকলোৰে জীৱনত ৰঙেৰে ভৰি পৰক সেই আশাৰেই। আৰু মই আশা কৰিছোঁ মোৰ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, আৰু কেনেকুৱা পালে কমেণ্টছত মোক জনাব। আৰু মই বিহু স্পেচিয়েল বুলি ভিডিঅ' দি থাকিম আৰু আপোনালোকে চাব দেই। ধন্যবাদ।